राज्य चौदिशे बलिसे एतिया निर्वाचनी बता आरम्भ हैछे राजनैतिक दल समूह निर्वाचनी प्रचार शासकीय बिजेपी दलेओ मिशन हंड्रेड प्लास लक्ष्यरे आरम्भ करिछे निर्वाचनी रणनीति बिजेपी प्लास इज इक्वल टू हंड्रेड प्लास এই লক্ষ্যত উপনীত হবৰ বাবে বিজেপিয়ে ৰাজ্যৰ 126টা বিধানসভা সমষ্টিত ইতিমধ্যে সাংগঠনিক কাম কাজ আৰম্ভ কৰিছে হাণ্ড্ৰেড প্লাছৰ লক্ষ্যৰে বাক্সাত জনসম্পৰ্ক ৰক্ষী কাৰ্যসূচী বিজেপিৰ বাক্সাৰ ভিতৰুৱা গাঁও আৰু প্ৰতিষ্ঠানসমূহত গৈ বিজেপিয়ে আৰম্ভ কৰিলে এই অভিযান বিজেপিৰ অনুসূচিত জাতি মৰ্চাৰ ৰাজ্যিক সমিতিৰ নিৰ্দেশ মৰ্মে বাক্সা জিলাৰ তামোলপুৰ মহকুমাৰ 27 নম্বৰ নাগৰিজুলি সমষ্টিৰ পৰাই বিজেপিৰ কৰ্মকৰ্তাসকলে আৰম্ভ কৰিলে এই অভিযান এই অভিযানৰ জৰিয়তে জিলাখনৰ প্ৰতিটো বুথৰ অন্তৰ্গত পৰিয়ালসমূহৰ সৈতে সু সম্পৰ্ক গঢ়ি তুলি কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ উন্নয়নমূলক কাম কাজসমূহৰ বিষয়ে ৰাইজক অৱগত কৰি বিভিন্ন ধৰণৰ দিহা পৰামৰ্শ গ্ৰহণ কৰে বিজেপি কৰ্মীসকলে আজি ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক আমাৰ অনুসূচিত জাতি মৰ্চাৰ ৰাজ্যিক সভাপতি নবাৰণ মেধি ডাঙৰীয়াৰ নিৰ্দেশ মৰ্মে আমি প্ৰত্যেকটো জিলাতে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ অনুসূচিত জাতি মৰ্চাৰ ঘৰ ঘৰ যোৱা অভিযান কাৰ্যসূচী আমি কৰিছোঁ ইয়াতে আমাৰ জিলাৰ সভাপতি মাননীয় ৰামদাহালজী উপস্থিত আছে আৰু আমি আগন্তুক দিনত ভাৰতীয় জনতা পাৰ্টীৰ হকে যি নিৰ্দেশনা দিব আমাক ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক নেতৃবৃন্দই সেই নিৰ্দেশনাক আমি পালন কৰি যাম আৰু আগন্তুক দিনত আজি শুভাৰম্ভ কৰিছোঁ আগন্তুক দিনত আমি আৰু প্ৰত্যেকটা ঘৰে ঘৰে যোৱাৰ অভিযান আমি চলাই যাম কি নাম কওঁ এইটো 2 নম্বৰ বগ্ৰীকুটি 37 নং বুথত আমি তামোলপুৰ 58 নং তামোলপুৰ সমষ্টিৰ নাগৰিজুলি মণ্ডলৰ অধীনত আমি এইখন গাঁৱত প্ৰথম কাৰ্যসূচীটো আজি পালন কৰিছোঁ এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে বাক্সা জিলা বিজেপি সভাপতি ৰামদাহাল অনুসূচিত জাতি মৰ্চাৰ সভাপতি গজেন দাস বিটিচিৰ নৱনিৰ্বাচিত 27 নম্বৰ নাগৰিজুলি সমষ্টিৰ পাৰিষদ ধৰ্মনাৰায়ণ দাসৰ লগতে সহস্ৰাধিক লোক তাৰ সমান্তৰালভাৱে বিজেপিয়ে সংখ্যালঘু অধ্যুষিত সমষ্টিসমূহ দখল কৰাৰ বাবে উঠি পৰি লাগিছে সেই লক্ষ্যৰে সংখ্যালঘু অধ্যুষিত ৰূপহীহাটৰ ফাকলিত দলীয় কৰ্মী সভাৰ আয়োজন কৰে এই সভাত বিজেপিৰ দলীয় কৰ্মকৰ্তাসকলৰ লগতে সহস্ৰাধিক লোক উপস্থিত থাকে বৰ্তমানৰ দিনত কাৰণ তেওঁলোকে ইলেকচন আহিলে কয় এইয়া আমাৰ চৰকাৰ আহি গৈছে ৰাইজক প্ৰলোভন দিয়ে এইয়া আমাৰ চৰকাৰ আহি গৈছে আপোনালোকে হাতৰ ছবি ঘূৰ্তি দিব কিন্তু সেইটো দিন গ'ল সেইটো গৰু এতিয়া গছত বন্ধা আছে আমাৰ ৰাইজে বুজি পায় গতিকে কংগ্ৰেছৰ কথা আমি চিন্তা কৰিয়েই লাভ নাই আজি গোটেই ৰূপহীহাট সমষ্টিত চুকে কোনে বিশেষকৈ সংখ্যালঘু অধ্যুষিত এৰিয়া আমাৰ ৰূপহীহাট সমষ্টি উপহিহাটৰ সংখ্যালঘু মুছলমানসকলে যথেষ্টভাৱে ভাৰতীয় জনতা পাৰ্টীক আঁকোৱালি লৈছে কংগ্ৰেছ আৰু এইবাৰ বিদায় দিবলৈ হ'ল কংগ্ৰেছ এইবাৰ আৰু অসমততো নাহে চৰকাৰটো অহাৰ কোনো কথাই নহয় ক'তোৱে অহা নাই এতিয়ালৈকে আপোনালোকে দেখিছে বিটিচিৰ পৰা তিৱাৰ পৰা আৰম্ভ কৰি বিহাৰত হ'ল দেখিছে আপোনালোকে যে এইবাৰ ৰূপহীয়া সমষ্টিৰ বিধায়কজনো জিকিব আৰু অসমত এইবাৰ ভাৰতীয় জনতা পাৰ্টীৰ যে চৰকাৰ আহিব এইটো 100% নিশ্চিত তামোলপুৰৰ পৰা নিত্যানন্দ দাস আৰু জুৰিয়াৰ পৰা তমিজুদ্দিনৰ ৰিপৰ্ট নেক্সট নিউজ গুৱাহাটী।